আছে উঠে বাহাল যাই মাছ কেমন খাওয়া ভাল করে বিনা টিকিট তো আর নামে যাও বাইদেউ কিমান দিনৰ পৰা ইয়াত ষ্টল দি আছে কাৰ হয় ষ্টলখন আপোনাৰ ন কিমান দিনৰ পৰা কৰি আছে কি কৈছে হা হা নৱেম্বৰৰ 22 তাৰিখৰ সেল কেনেকুৱা সেল ঠিকে আছে সব হেণ্ডলুমৰ ৰাখিছে ন হেণ্ডলুমৰ ডিপাৰ্টমেণ্টে কিবা হেল্প কৰিছে নে পাৰমিশ্যন ফ্ৰী ষ্টল দিছেনে ফ্ৰী দিছে ন অ'কে আৰু কিমান দিনৰ পৰা আপুনি এই ব্যৱসায়ৰ লগত জড়িত হৈ আছে হা কি কি নাম আপোনাৰ কল্পনা শইকীয়া বাইদেউ গুৱাহাটী ৰেলৱে ষ্টেচনত এখন হেণ্ডলুমৰ দোকান তেখেতে মানে চলাই আছে অলপ দিনৰ পৰা আৰু আপোনালোকে আহিব পাৰিব বৰ ধুনীয়া প্ৰডাক্টখিনি আছে মই দেখাইছোঁ এই ব্লগৰ জৰিয়তে এই এইখন কি বুলি কয় ষ্টল ষ্টল অসমীয়া ষ্টল কিমান ধুনীয়া ডিজাইন কাজিৰঙা ডিজাইনৰ কিমান ধুনীয়া ষ্টল এয়া ৱাইল্ড এনিমেলবোৰ ৰখা আছে আৰু বিশেষকৈ আমাৰ কাজিৰঙা গড়টো কিমান ধুনীয়া ষ্টল এইখন ষ্টল বুলিয়েই ক'ব পাৰি ন এই এইখনটো গামোচা গামোচা মুগা টচ মুগা গামোচা ইমান ধুনীয়া দেখিছে প্ৰডাক্টটো আপোনালোকে চাওক কিমান ধুনীয়া লাগিছে জাপি এনিয়ে আছে ডিজাইনিংটো চব অসমীয়া ডিজাইনিং আৰু এইপিনে বহুত বস্তু